পুৰণা স্কুটাৰ পিছফালে বহাৰ মোৰ চখ নাই। লওঁ বুলি ক'লে এনেকুৱা স্কুটাৰ দৰ্জন দৰ্জন ল'ব পাৰোঁ। অঁ আহিছোঁ। অঁ শুনক, মই আহিছোঁ বুলি কাকতি কেতিয়াও নক'ব, বুজিছে? মই মানে বৰ শান্তিপ্ৰিয় মানুহ, এই হাল্লা গোল্লা খুব বেয়া পাওঁ। তাতে মোৰ ৰাখি ফলত লিখা আছে, মোৰ হাতত কাৰোবাৰ শিৰচ্ছেদ হোৱাটো খাটাং। ক'ৰপৰা পানী পৰিছে? আগতেতো এইটো ৰুমত পানী পোৱা নাছিলে। হে, এই খৰালিনো বৰষুণ দিব লাগেনে? দেট ইমান ধুনীয়া টোপনিটো ভাগি গ'ল। নাপায় নহয় ভণ্টি, শুই থকা মানুহ এনেকে জগাই দিব? যোৱা নিজৰ ৰুমলৈ যোৱা। এইটোৱেইতো আমাৰ ৰুম। ঘৰটোতো এইখিনিত বুলিয়ে কৈছিলে। এই মামাহঁতৰ অফিচত কাম কৰা কেৰাণী নে বৰাজনেতো ইয়াতে বুলি কৈছিলে। ঘৰটো অলপ ভালদৰে চাই ল'বি দেই, তই অহাত কেতিয়াবা ইমান দেৰি কৰক, মোৰ ভয় লাগে। আৰে বাবা, চাইছোঁ ঘৰটো ভালে। সৌ মানুহজন আহি আছে, বল তেওঁকে সুধি লওঁ। আংকল এক মিনিট। এক মিনিট মোক মাতিছা? নহ'লেনো এক মিনিট বুলিবলৈ বেলেগ কোনোবা আছে নেকি? সেইটো হয়, মানে এংকল বুলি মতাৰ কাৰণে মই চিন্তা কৰিছোঁ। ইয়াততো কোনো এংকল নাই। ঐ মানুহজন অলপ চেনি আছে, ৰ তাৰ চেনি বাহিৰ কৰি আছোঁ। সেইবোৰ বন্ধ কৰ, নতুন ঠাই। এই ৰ, মানে দাদা হেমন্ত কাকতিৰ ঘৰ কোনফালে? আইঔ দেহি, হেমন্ত কাকতি বুলি এইখিনিত কোনো নাই। অঁ ভাড়াঘৰ মালিক এজন আছে হেমন্ত কাকতি বুলি, সেইজনক তোমালোকে নাই বিচাৰ কিজানি? অ' তেওঁকে বিচাৰিছোঁ ভাড়াঘৰৰ কাৰণে। সেইটোকে কোৱা আকৌ, মই ইয়াৰে। এই ময়ো ভাড়াঘৰ বনাম, তোমালোক মোৰ ভাড়াঘৰতেই থাকিব পাৰিবা। সদ্যহতে তোমালোকে তাতেই থাকা, মোক তোমালোকে দাদা বুলিয়ে ভাবিব পাৰা। মই তোমালোকক সহায় কৰি দিম, মোক দেখিলে এই অঞ্চলৰ মানুহে একদম কঁপি থাকে। অ' আপোনাক লগ পাই ভাল লাগিল। বেয়া নাপাব, দুখ পালে নেকি? নাই নাই, মই অকণমানো বেয়া পোৱা নাই। আকৌ লগ পাম দাদা। পাম। কিনো কৰ এইবোৰ? ইয়াকে কয় যেন কুকুৰ তেন টাঙোন। বল এতিয়া মা, পৰখি মই স্কুল যাম নে? ৰচোন, যাওঁ বুলিলে যাব নোৱাৰ নহয়, বেগ লাগিব, চোলা লাগিব, তাতে আকৌ বাপেৰে অনুমতি নিদিলে কেনেকে যাবি? আহি আকৌ হুলস্থুলখনহে কৰিবহি। তাৰমানে মোৰ স্কুল যোৱা নহ'ব? যাবি অ, বাপেৰ মনটো অকণ গলিবলৈ দেচোন, নহ'লে আহি আকৌ মাৰপিটখনহে কৰিবহি। যা নোপায়। অ মা, পৰহি যে আহিছিল মানুহজন, কালি আকৌ আহিছিল। কি, কালি আকৌ আহিছিল? বাপেৰে আছিল নে নাই? আছিল, মোলৈ চকলেট আনিছিল। আহি কি কৰিলে? মোক কৈছিল বোলে কাম কৰিলে পইচা পাম, ভালকৈ থাকিবলৈ পাম, পিন্ধিবলৈ পাম, খাবলৈ পাম আৰু বহুত কিবা কিবি। তই কি কলি? মই একো নকলো, মই গৈ জৰিবা ওচৰ পালোগৈ। জানো পাই বাপেৰে কি কৰিব খুজিছে? মই যে কি কৰোঁ ভাবিয়ে পোৱা নাই। কোনোবা এদিনা সকলো এৰি থৈ গৈ ব্ৰহ্মপুত্ৰত জঁপিয়াই দিমগৈ। মা তই তেনেকে কিয় কৈছ? তই নাথাকিলে মই কাৰ লগত থাকিম? দেউতা মোক ক'বাত নি বেচি দিব। ঐ কেম্পাছটো বেয়া নহয়? কেম্পাছটোৰ কথা নহয় অ, ইয়াত থকা মানুহবোৰ বা কেনেকুৱা আকৌ? আৰু মালিকজন জোৰতৰ ভাড়াঘৰটোৰ দৰে নহ'লেই হ'ল আৰু, মালিকনি নথকাৰ সময়ত তোৰ লগত যদি লেন চলাবলৈ আৰম্ভ কৰে। কিনো বেয়া, ভালহে, মাজে মাজে ফ্ৰীতে সোমাই খাই থাকিব পাৰিম। ঐ ৰ, আমাৰ ভাড়া ৰুম বা কোনটো? এক্সকিউজ মি, কাক বিচাৰিছা? হেমন্ত কাকতি। হেমন্ত কাকতি ময়ে, বুলি
মানুহে কয়। আচ্ছা কোন গৰাকীয়ে ভাড়াঘৰ বিচাৰি ফোন কৰিছিলা? মই। তুমি? হয়, তাকে ভাবিলো এবাৰ ভাড়াঘৰটো চাই যাম, যদি পছন্দ হয় আজিয়ে গৈ কাপোৰ কানি লৈ আহিমগে। এনে মানুহে মোৰ ভাড়াঘৰটো বেয়া নাপায়। সেইফালে দুটা ৰুম যে দেখিছা দুইটাই খালী আছে, কোনোবা এটা লৈ ল'লে হ'ল। ভাড়া হ'ল 3000। 3000 দিব পাৰিবানে? নাই নাই, ভাড়াৰ কাৰণে মই চিন্তা কৰা নাই, মই মানে কামলৈ যাওঁ, এই ঘৰত অকলে থাকে, অন্য দিগদাৰ নহ'লেই হ'ল আৰু। ভাড়া, ইয়াত বহুত ধৰণৰ মানুহ থাকে, মই সকলোৰে দায়িত্ব ল'ব নোৱাৰোঁ নহয়। অৱশ্যে আপোন ভালে জগত ভাল, নিজে ভাল হৈ থাকিলে কোনে একো কৰিব নোৱাৰে। যোৱা ৰুমটো চাই লোৱাগৈ, আৰু যদি পচন্দ হয় কাগজ এখনত বায়'ডাটা দুটা লিখি দিবা, এডভান্সটো দি যাবা। তোমালোকে কৰা কি? মই মানে কোম্পানীত চাকৰি কৰোঁ আৰু এই পঢ়ি আছে, মোৰ এইকাৰণেহে চিন্তা। একো চিন্তা কৰিব নালাগে, এইটো হেমন্ত কাকতিৰ ভাড়াঘৰ হয়, ইয়াত কোনেও উল্টা পুল্টা কাম কৰিব নোৱাৰে। বাইদেউৱে এটা কাম কৰা, ৰুমটো চাই লোৱা, এই ফাৰ্নিচাৰ টাৰ্নিচাৰ বিচনা টিচনা এইবিলাক তাতে আছেই, তোমালোকে কাপোৰখিনি লৈ আহিলেই হ'ল, ৰুমটো খোলা আছে, চোৱা। বাৰু ঠিক আছে। কিহে কেওঁত থৰ লাগিলে যে, কথাটো কি? এই নকব হে বৰা, গাটো কিবা ৰাইজাই কৰি আছে, ছিজনটো বৰ ভাল নহয় নহয়, মাঘ পাৰ হৈ ফাগুন সোমাও সোমাও, এই সময়ত গাটো অলপ ৰাইজাই কৰে। তাতে হেৰি নহয় কেওঁত, আপোনাৰ বয়সো হ'ল নহয়। বৰা কি বয়সৰ কথা কৈছে, মোৰো কিমান বয়স হৈছে, এতিয়াও সফল ডেকা হৈ আছো, বহুতৰ কাৰণে দাদা বনি আছো। অ হয়নে? কাৰ চকুত বা কেটাৰেক পৰিল আপোনাক দাদা বুলিবলৈ? আপুনি নুবুজিব, আজি মোৰ কাৰণে বৰ ভাল দিন, কিবা খাব, আপুনি যি খাই দিল খুলি খুৱাই দিম, আজিৰ দিনটো মোৰ বাবে বিশেষ দিন। আৰে খাম খাম, কিয় নাখাম, যি খুৱাই তাকেই খাম, এনেকুৱা চান্স আৰু ক'ত পাম। হয় নেকি? হেৰা বৰাই যি খাই খুৱাই দিয়া, পইচাৰ কথা চিন্তা নকৰিবা, পকেট উদ্যম কৰি খুৱাম। আগৰ পইচাই আপুনি দিয়া নাই, এতিয়া মই আপোনাক বাকী দিব নোৱাৰোঁ। এই সেইবোৰ কথা কিয় কৈছা? এ কিয় নকম, আজিৰ কথাটো বেলেগ, এই দিয়েই দিওঁ ৰবা। অ হাতখন জেপত ভৰাই দিলে হাতত লগা পৰখটো নাইকিয়া হৈ যাব নহয়, এ তথাপিও ভৰাই দিওঁ দিয়া। আৰে কি আমাৰ কি হ'ল, পাৰ্চটো কিনি গ'ল? কিহে কেওঁত, পাৰ্চটো পাহৰি আহিলে নেকি, নে সদায় কৰাৰ দৰে এক্টিং আৰম্ভ হৈ গ'ল? নহয় নহয়, পাৰ্চটো মোৰ জেপতে আছিল ভাই, এই বিশ্বাস কৰক। এ তাৰমানে কোনোবাই মাৰিলে, পকেট মাৰ চাগে। পকেট মাৰ? মইতো এইফালে আহোঁতে কাকো লগ পোৱা নাছিলোঁ, ছোৱালীজনীকহে লগ পাইছিলোঁ, তাইতো মোৰ গাত পৰি দিছিলে। তেতিয়াহ'লে ছোৱালীজনীয়ে পৰি দিয়াৰ চলেৰে আপোনাৰ পকেট মাৰি দিলে। বাৰু যাওঁ দিয়ক, নাখাওঁ, আপুনি সেই বিশেষ দিনটোলৈকে অপেক্ষা কৰি থাকক। দাদা ইমান ধুনীয়া ছোৱালীজনীয়ে সেইটো কাম কৰিবনে? নাই নাই, সেইটো কাম নকৰে, মোক দাদা বুলি মাতিছে, তেতিয়াহ'লে। অহ কমলা, তুমি কথাটো বুজিবলৈ চেষ্টা কৰাচোন, সেই ফেমিলিটোক উলিয়াই দিওঁ বুলি উলিয়াই দিব নোৱাৰো নহয়। আৰে ভাই, ভাড়াঘৰৰ কথা, সেইটো মই নিদিওঁ বুলি কোৱা নাই নহয়, দিছোঁতো। আৰে ভাই, ভাড়াটোতো দিবই লাগিব, এনেই এইটোত 1000। এ হ'ব থোৱা, মই কিবা এটা কৰিম দিয়া, থোৱা। এহ বেটা, ৰামচন্দ্ৰৰ আগত হনুমান বহা দি বহি থাকিব নালাগে, ওপৰত বহ, ওপৰত বহ। তোক যিবিলাক কুকৰ্ম তই কৰিছ, তোক নিয়মমতে কেতিয়াবাই মই ইয়াৰ পৰা গলতা মাৰি খেদ দিব লাগে, এই কমলাৰ কাৰণে পাৰা নাই মই। কি কৰিব খুৰা, ঘাট বাউৰা ল'ৰা, সৰুৰ পৰা কিমান ঘাট প্ৰতিঘাটৰ মাজত ডাঙৰ দীঘল হ'বলগীয়া হৈছে, দেউতাই চকু দিবলৈ মোক হ'বই নাপালে, কিমান সৎ সংগ বিচাৰিলোঁ কিন্তু সৎ সংগ বিচাৰি নাপালোঁ। হ'ব, কৰুণ ৰসৰ একেবাৰে চপচপীয়া কৰি দিব নালাগে, বাহিৰলৈ ঠিকেই ফোন কৰিলি নহয়, হা শুন, মোৰ এক কথা, তই সেইটোৱে ল'ব লাগিব, অৱশ্যে সেইটোৰ ভাড়া 3000 যদিও, তই বাৰু 2000 দিলেই হ'ব, তাতকৈ তোক আৰু মই একো সহায় কৰিব নোৱাৰো। অ' খুৰা, মই 2000 কেনেকৈ দিম, মই একান্ত মানে পঢ়ি থকা ল'ৰা। সেইটো তোৰ কথা, আৰু শুন, এই ভাড়াঘৰৰ কথাত বাইদেউ ভিনদেউ খুৰা পেহা পেহী এইবিলাক নচলিব, তই 2000 দিবই লাগিব। বালে ফোন এটা কৰি লওঁ। অঁ কৰ, এটা কিয়, এশটা কৰ, মেছেজ দে হোৱাটছএপত, হা মেইল কৰ, তথাপিও ত থা
পি উ মই যিটো কৈছো সেইটোৱে দিব লাগিব ই বেটা ভায়ে ভায়ে অৱশ্যে এটা কাম কৰিব পাৰ ৰুমটো ডাঙৰ দুটা থাকিব পৰা তই পাটনাৰ এটা গোটাই ল তেতিয়া তোৰ গাইপতি এহেজাৰকৈ পৰিব এনেওতো মোৰ এহেজাৰ টকা লোকচান হৈছে ইয়াতকৈ মই তোক আৰু একো ফেচিলিটি দিব নোৱাৰো পাটনাৰ গোটাই ল কিয় তোৰ এই বৈজাতিৰে ভৰি থকা লাও খোলাটোৰ পৰা দুটা এটা বৈজাতি উলিয়া ভাবি উলিয়া হা এই এনেকৈ কাকো নোকোৱা নোবোলাকৈ দুই তিনিদিনৰ কাৰণে নোহোৱা হবি হে মই ঘৰটো ভাড়া নিদি এনেই পেলাই থৈ দিম এতিয়া গাবলাত মই অফিচলৈ যাব লাগে পাটনাৰ মনে মিলা পাটনাৰ মা ঢুকোৱাৰ সময়ত মোক তোক ভালদৰে চাবলৈ কৈছিলে সৰুৰ পৰা আমি দুজনী ইমানখিনি পালোহি এতিয়া কিয় এৰি দিম নহয় অ তোক লৈ মোৰ বৰ ভয় লাগে আপুনি যে তাইক স্কুল পঠিয়াত ইমান গুৰুত্ব দি আছে মই কথাটো বুজি পোৱা নাই ইয়াত আপোনাৰ স্বাৰ্থ কি স্বাৰ্থ ছাৰ একচুৱেলি ভাল কোম্পানীৰ প্ৰডাক্ট আছিল এবাৰ চাব নেকি তুমি যে চোৰ এইটো খাটাং অতিৰিক্ত মাখনেৰে ভৰপূৰ গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম আগবঢ়াইছে জিঅনি এছ ছিক্স এছ চুইচ টু এয়াৰটেল ফ'ৰ জি আৰু পাওক বাৰ মাহলৈ ফ্ৰী ডেটা নিহাৰ নেচাৰেলছ যি দিয়ে ঘন ধুনীয়া চুলি হেভ এ ব্ৰেক হেভ এ কিটকেট হকিন্স প্ৰেচাৰ কুকাৰ আনৱান্টেড টুৱেণ্টি ওৱান ডেইজ গৰ্ভ নিৰোধক গলি আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোড আইডিয়া ফ'ৰ জি অফিচাৰ চইচ ব্লু চেলুট অমান তাহে হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ টি ভি এছ আপাচি আৰ টি আৰ আৰু চাইকেল পিয়ৰ আগৰবাতি ঐ ঘৰটো বেয়া নহয় বুজিছ তই ইয়াত ভালদৰে পঢ়া শুনা কৰিব পাৰিবি আৰু মোৰো অহা যোৱাত একো অসুবিধা নহয় কিন্তু বা ইমানখিনি টকা ঘৰ ভাড়া দিব পাৰিবি জানো কিয় নোৱাৰিম তই সেইবোৰ চিন্তা কৰাৰ কোনো দৰকাৰ নাই তই পঢ় ভাল মানুহ হ তথাপিও দেচোন মোৰ কিতাপ পত্ৰ কাপোৰ কানি কিমান যে খৰচ মই আৰু পঢ়িব বাদেই দিওঁ নেকি মাৰ খাবি তোৰ কাৰণে ইমানখিনি কৰি আছো নহ'লেনো আছে কিটো মা ঢুকোৱাৰ সময়ত মোক তোক ভালদৰে চাবলৈ কৈছিলে সৰুৰ পৰা আমি দুজনী ইমানখিনি পালোহি এতিয়া কিয় এৰি দিম নহয় অ তোক লৈ মোৰ বৰ ভয় লাগে কেনেবাকৈ যদি ধৰা পৰ ধৰা পৰিলে ব্যৱস্থা আছে নহয় তই সেইবোৰ চিন্তা কৰিব নালাগে ঐ বুঢ়াৰ পাৰ্চটোত কিমান আছে চাচোন এশ টকা এখনহে আছে ল এশ টকাতে তাৰ কথা চাচোন বুজিছ মানুহ দেখিলেই গম পাই যাওঁ কোন কিমান পইচাৰ মানুহ হ'ব দে আজি আৰু কামলৈ নাযাওঁ ঐ বহুত পাৰ্চ গোট খালে ভালবোৰ বিক্ৰী কৰি দি বেয়াবোৰ পেলাই দিব লাগিব ঐ চাচোন ফটোখন বেছ ধুনীয়া ন তাৰ জেপত টকা পোন্ধৰশ নে ষোল্লশ পাইছিলো অ বা তেনেকুৱা এজন ল'ৰা চাই বিয়া হৈ গুচি যা মই মোৰ কাৰণে চোৱা নাই নহয় মই তোৰ কাৰণেহে চাইছো কিয় পচন্দ হৈছে নে নাই এ থ তাতকৈ বহুত ধুনীয়া ল'ৰা দেখিছো তোৰ যদি পচন্দ হৈছে তই কিবা এটা কৰিল তুমি তোমাৰ ছোৱালীগৰাকীক স্কুললৈ কিয় পঠোৱা নাই নিজেতো নাম লিখাব নগলাই আপুনি যে তাইক স্কুল পঠিয়াত ইমান গুৰুত্ব দি আছে মই কথাটো বুজি পোৱা নাই ইয়াত আপোনাৰ স্বাৰ্থ কি স্বাৰ্থ ইয়াত কিহৰ স্বাৰ্থ আছে অৰা তোমাৰ ছোৱালীয়ে ভালদৰে পঢ়া শুনা কৰিব ভাল মানুহ হ'ব ইণ্ডিপেণ্ডেণ্ট হ'ব তাত তোমাৰ আপত্তি কি এ দেখিছো নহয় পঢ়ি শুনি কি ডাল হৈছে সেই ঘৰত কোটা এগছ নকৰে শহুৰ শাহুৱেকক শ্ৰদ্ধা নকৰে গিৰিয়েকক সন্মান নকৰে তেনেকুৱা বহুত দেখিছো বিয়া হৈ যোৱাবোৰ পঢ়া আৰু চাকৰিৰ ভেমত শেষত এৰাই দি হয় সেইবোৰহে তুমি কথাটো পুৰুষৰ দৃষ্টিভংগীৰে কিয় কৈছা এই বাদ দিয়া তোমাৰ লগত এই বিষয়ে তৰ্ক কৰি একো লাভ নাই মুঠৰ ওপৰত কথা হ'ল কি ছোৱালীগৰাকীক স্কুললৈ পঠিয়াবা বুঢ়া বয়সত তোমাৰ সহায় হ'ব এ মই এইবোৰ খচাচা কৰিব নোৱাৰো বিগ লাগে ইটো লাগে সিটো লাগে ৰবা এই টকা পাঁচশ লোৱা তাইক এটা ভাল বেগ কিনি দিবা ঠিক আছে হ'ব আপুনি চিন্তা নকৰিব ছাৰ এ ৰ'বা ৰ'বা তাতেই থাকা গুড মৰ্ণিং পেপাৰ পঢ়ি আছিল আপুনি
পেপার পড়া নাই, পেপারত থাকা বাতরিবোরহে পড়িছো। রবাসুন, কথা নাই বতৰ নাই, তুমি একেবাৰে ঘৰৰ ভিতৰ পালাহি যে, তুমি কোন হয়? আই এম মুন কাকতি, সেলস ৰিপ্ৰেজেন্টেটিভ। একচুয়ালি আৱৰ কোম্পানী, মই অসমীয়া বুজি পাওঁ, মই অসমীয়া মানুহ হয়। তাৰ মানে তুমি বস্তু বিক্ৰী কৰিবলৈ আহিছা? হয়। যোৱা, কিবা লাগিলে মই দোকানৰ পৰা আনিম, মই ইমান এলেহুৱা নহয়। তোমালোকক চিনি পাবলৈ বাকী নাই, তোমালোক সকলো চোৰ। ছাৰ, আপুনি আচলতে কথাটো ভুল বুজিছে। আরে জানো জানো, তোমালোকে দিনত ঘৰ চাই ৰাতি হলে চোৰ কৰা, আৰু মানুহ নাথাকিলে দিনতেই চোৰ কৰা। ছাৰ, আপুনি অলপ বেছিকৈ কৈ দিছে নেকি? ময়ো এটা পঢ়া শুনা কৰা ভাল ঘৰৰ ল'ৰা, মোৰ দেউতাৰ নাম হেমন্ত কাকতি। আরে ভাল মানুহৰ ঘৰৰ ল'ৰাইটো এইবিলাক কৰে, তোমালোকক পুলিচত দিব লাগে। মাইকী মানুহ পালেতো আৰু ছাৰ, সব বেয়া কাম তোমালোকেই কৰা। হ'ব দিয়ক, বিনা পইচাতে আপোনাৰ পৰা গালিগাল খাই থাকিবলৈ অহা নাই নহয়। ঈশ্বৰে নকৰক কাইলৈ যেন আপোনাৰ ল'ৰায়ো এনেকৈ মানুহৰ ঘৰে ঘৰে বস্তু বিক্ৰী কৰিবলগীয়া নহয়। কি ছাৰ, একচুৱেলি ভাল কোম্পানীৰ প্ৰডাক্ট আছিল, এবাৰ চাব নেকি? তুমি যে চোৰ, এইটো খাটাং, ওলোৱা ওলোৱা বুলি কৈছো নহয়, ওলোৱা। গৈছো গৈছো, ইমান অভদ্ৰামী কৰিব নালাগে নহয়। তুমি গলানে, নহ'লে মই কুকুৰ মেলি দিম। হে ৰবাচোন ৰবা, দুয়ো কফি হাউচত বহি কফি খাম, মানে ভালকৈ চিনা পৰিচয় হওঁ। আপোনাক মই কিমান ক'ব লাগে, মোৰ আপোনাৰ লগত চিনাকি হ'বলৈ অলপো মন নাই। চাওকচোন দাদা, এখেতে মোক বৰ দিগদাৰ কৰি আছে। বা আহিছো। ভণ্টি, ওলাই যোৱা। হয়, ময়ো মানে এইখন ভাড়া ঘৰতে থাকোঁ, কটনত পঢ়ি আছোঁ। তুমি? মই সন্দিকয় কলেজত পঢ়ো, আহিছো। এই ৰবাচোন, তোমাৰ লগত অলপ কথা পাতিব বিচাৰো। চাওক, মোৰ দেৰি হৈছে আৰু মোৰ ল'ৰাৰ লগত কথা পতাৰ কোনো চখ নাই। তুমি তেনেকৈ কিয় কৈছা? চোৱা, ময়ো কটনিয়ান, কটন আৰু সন্দিকয়ৰ মাজত এটা বিৰাট মিল আছে। য'তেই নপঢ়ক কিয়, মোৰ আপোনাৰ লগত কথা পাতিবলৈ সময়ো নাই আৰু মনো নাই, মই আহোঁ। হে ৰবাচোন ৰবা, দুয়ো কফি হাউচত বহি কফি খাম, মানে ভালকৈ চিনা পৰিচয় হওঁ। আপোনাক মই কিমান ক'ব লাগে, মোৰ আপোনাৰ লগত চিনাকি হ'বলৈ অলপো মন নাই। চাওকচোন দাদা, এখেতে মোক বৰ দিগদাৰ কৰি আছে, মোৰ লগত চিনাকি হয় কথা পাতে, কফি হাউচত বহে হেনো। নহয় মানে খুৰা, অলপ পঢ়া। ইয়াৰ ব্যৱস্থা মই কৰি আছো, তুমি যোৱা। এই, তহঁতৰ কাৰণে ভাড়াঘৰলৈ ছোৱালী এজনী আহিব নোৱাৰা হ'ল হে? শুন, এনেকৈ যদি ছোৱালীবিলাকক দিগদাৰি কৰি থাক, ইয়াৰ পৰা মই 2,00,000 মাৰি উলিয়াই দিম। খুৰা, আপুনি মিছাতে খং কৰিছে, মই চিনাকিহে হৈছো, একেটা ভাড়া ঘৰতে থাকোঁ। হ'ব, একো চিনাকি হ'ব নালাগে, তোৰ চিনাকি মোৰ জানা আছে। আচ্ছা ৰচোন, কলিতা পুলিচৰ কেছটো তই কৰা নাছিলি জানো? কি কৈছে, মই এইবোৰ একো নাজানো। এ বেটা, তোক চিনি পাবলৈ মোৰ বাকী আছে। আইখন, এই যে তই বদমাছিবিলাক কৰিছিলি, সেইবিলাকৰ কাৰণে এতিয়া তোক মই ক্ষমা কৰি দিলোঁ। কিন্তু আকৌ যদি তই কিবা খেলি মেলি কৰ, তোক মই ইয়াৰ পৰা 2,00,000 মাৰি উলিয়াইতো দিমেই। অভাৰ ৰিয়েকশ্যন দিব নালাগে হা, লগতে থানাটো ভৰাই দিম, বুঝিলি? এতিয়া গাবা লগা লগা লগু। ই আমাৰ এওঁৰ টীমৰ প্লেয়াৰ হ'ব নালাগিছিল, কেতিয়াবাই ৰেড কাৰ্ড দেখুৱাই ফিল্ডৰ পৰা উলিয়াই দিলোহেঁতেন। আই কিবা বোলে নে, ভাড়াঘৰৰ পৰা উলিয়াই দিলোহেঁতেন। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰি কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি ভাড়াঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম আগবঢ়ালে জিঅ'নি S6S চুইচ টু এয়াৰটেল 4G আৰু পাওক 12 মাহলৈ ফ্ৰী ডেটা নিহাৰ নেচাৰেলছ যি দিয়ে ঘন ধুনীয়া চুলি হেভ এ ব্ৰেক হেভ এ কিটকেট হকিন্স প্ৰেচাৰ কুকাৰ আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি
Amul The Taste of India, Atul Auto, Nerolac Suraksha, Wildstone Code, Idea 4G, Officer Choice Blue, Salute Toman Tahe, Himalaya Moisturizing Aloe Vera Face Wash, TVS Apache RTR, Aru Cycle Pure Agarbatti.